স্মিতা হাজৰিকা তুমি এবাৰ কিমান শতাংশ নম্বৰ লৈ পাছ কৰিলে হাই স্কুল শিক্ষান্ত পৰীক্ষা 72 72 তোমাৰ মই একে 72 এ কেখন লেটাৰ পালা দুখন লেটাৰ কি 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 কম্পিউটাৰ সায়েন্স আৰু সায়েন্স আৰু তুমি দুখন লেটাৰ কম্পিউটাৰ সায়েন্স আৰু সায়েন্স একে দুইজন একে এই এটা এডমিশন ললা নাই ললু কোন ললা জামুকৈ হাই সিনিয়ৰ সেকেন্ডাৰী স্কুল আৰে ললা দুজনী লৈছে হয় হয় তোমালোক দুজনীৰ ভিতৰত ডাঙৰ কোনজনী সৰু কোনজনী ডাঙৰ ডাঙৰ মই সৰু তুমি সৰু কিমান সৰু 15 মিনিট আৰু তুমি 15 মিনিট ডাঙৰ হয় আচ্ছা পঢ়া শুনা দুজনী একেলগে কৰা হয় দুজনী একেলগে পঢ়া শুনা কৰোঁ আমাৰ মানে পঢ়া ইমান সুবিধা নাই যদিও দুজনী এক এখন টেবুলতে পঢ়োঁ দুজনী একেলগে পঢ়াখিনি পাতি পাতি পঢ়োঁ আলোচনা কৰি হয় মিলিজুলিয়ে পঢ়োঁ দুজনী মিলিজুলিয়ে হয় আৰু বাকীবিলাক কামো তোমালোক একেলগে কৰা সব কাম আমি একেলগে কৰোঁ একেলগে থাকোঁ পঢ়াৰ উপৰিও কি কি কৰা দুজনী নাচো গান গাওঁ খেলোঁ হয় একেলগে কৰা একেলগে আৰু একেলগে সকলো লগা সজাগ কৰা হয় একেলগে আমি এজনী কেইজনীয়ে থাকিব নোৱাৰোঁ মানে একেলগে থকা অভ্যাস দেউতাই কি কৰে দেউতাই এখন সৰু দোকান আছে ইমান ডাঙৰ ব্যৱসায় নহয় যদি আমাৰ দুজনীকে সদায় আগুৱাই নিছে তাৰপৰা আমাৰ বহুতো সুবিধা দিছে সদায় তেনেকৈ থাকে তোমালোকৰ পঢ়া শুনা কৰি কি লক্ষ্য আগলৈ কি আছে লক্ষ্য তোমালোকৰ ল পঢ়িম অধিবক্তা হ'বলৈ মন তোমাৰ কি মোৰ একে ল কলেজত পঢ়িম অধিবক্তা হ'বলৈ মন বিচাৰে মোৰ বহুতেই ভাল লাগিছে কিয় একে নম্বৰ পোৱাৰ বাবে অইন কথা নাই বেলেগে বেলেগে পঢ়া নাই একেলগে আছিলে একেলগে থাকি একে নম্বৰ পোৱাৰ কাৰণে মই আৰু অকণ আশা কৰিছিলোঁ কিন্তু ভবামতে নাপালোঁ নাপালোঁ যদিও বহুতেই ভাল লাগিছে মোৰ তেতিয়া দুখে লাগিলে তেতিয়া মই ভগৱানকো ৰাতিপুৱা কৈছিলোঁ প্ৰাৰ্থনা কৰি যি দিবা প্ৰভু সমানে দিবা সেইটো কৈছিলোঁ ভগৱানক প্ৰায়ে একেই সেইটো মানে মোক কেতিয়াবা হয় কিন্তু সৰুতে স্কুলত যেতিয়া দিছিলোঁ তেতিয়া মোৰ স্কুলৰ মাষ্টৰে মানে কৈছিলে এজনীক ৰঙা ফিটা বান্ধি দিব এজনীক ক'লা ফিটা বান্ধি দিয়ক নহবা একে একে প্ৰাইজ পায় কোনজনীৰ নামত মানে প্ৰশংসা পত্ৰ লিখে খেলি মেলি লাগে সেইটো কাৰণে দিগদাৰ হয় ঘৰতো খুৰাকতে ভালকৈ চিনি নাপায় বৰ্তাকে পায় খুৰাকতে কমেই চিনি পায় হয় ভাবিছোঁ হাই ছেকেণ্ডাৰী লেভেলটো যদি ভালকৈ পঢ়ে তেতিয়া মানে ল কমচে কম এণ্ট্ৰেঞ্চটো দি পাছ কৰিলে ল পঢ়াম সেই বুলি ভাবিছোঁ সৰুকৈ একেবাৰে সীমিত পৰিমাণে এখন দোকান আছে সেই ব্যৱসায় ছোৱালী দুটা মোকো সংসাৰখন আগুৱাই নিছে আৰু পাওঁ পাওঁ অঁ পাওঁ মানে কি মোৰ পৰিয়ালৰ পৰাও পাওঁ এইটো পৰিয়ালৰ পৰাও পাওঁ আৰু শিক্ষাগুৰুসকলেও মোক যথেষ্ট ছোৱালীকেইজনীক সহায় কৰিছে সেই ক্ষেত্ৰত মই স্কুলৰ শিক্ষাগুৰুসকলক শলাগ ল'ব লাগিব